नमस्कार जुमिस बायोलजी चेनेल टू लय सकलके आदरणी जनाइछो। आजि आमि एइ भिडिअटोत आलोचना करिब उलाइछो जीन म्युटेशन अर पॉइंट म्युटेशन माने जीन उत्परिवर्तन बा बिन्दु उत्परिवर्तन कि हय तार बिषय। एइ टपिकटो एचएस सेकेन्ड इयरर प्रिन्सिपल्स अफ इनहेरिटेन्स एन्ड भेरिएशन वंशगतिर सूत्र आरु प्रकरण नामर चेप्टारटोर अन्तर्गत। इतिमध्ये आमि आगर भिडिअत म्युटेशन माने उत्परिवर्तन कि हय तार बिषय भालदरे आलोचना करिछो आरु ताते आमि गम पाइछो जे उत्परिवर्तन बा म्युटेशन प्रधान कय दुई प्रकार संघटित हय। एटा होइसे क्रोमोसोमल म्युटेशन बा क्रोमोसोमिय उत्परिवर्तन आरु आनटो होइसे जीन म्युटेशन बा जीन उत्परिवर्तन। क्रोमोसोमिय म्युटेशनर बिषय आमि लास्ट भिडिअटोर आलोचना करिछो। আজি আমি জিন মিউটেশনৰ বিষয়ে পঢ়িম। গতিকে জিন মিউটেশন বা জিন উৎপৰিৱৰ্তনৰ বিষয়ে ভালদৰে জানিবলৈ এই ভিডিঅটো হেকলৈকে চাই থাকিবা। ফৰ মোৰ ভিডিঅ'জ প্লিজ সাবস্ক্রাইব টু মাই ইউটিউব চেনেল এণ্ড প্ৰেছ দা বেল আইকন। এতিয়া জিন মিউটেশন অৰ পইণ্ট মিউটেশন জিন উৎপৰিৱৰ্তন মানে হৈছে দিজ আৰ দা টাইপ অফ মিউটেশন ডেট চেঞ্জ ইন এক্সপ্ৰেশ্যন অফ এ জিন হুইচ ইজ কজ বাই চেঞ্জ ইন নাম্বাৰ চিকুৱেঞ্চ এণ্ড টাইপ অফ নিউক্লিঅটাইড। মানে নিউক্লিঅটাইডৰ যিটো টাইপ সেই টাইপটো যদি চেঞ্জ হৈ যায় বা নিউক্লিঅটাইডবিলাক যদি চেঞ্জ হৈ যায় বা কি জিনৰ যিবিলাক নাম্বাৰ থাকে সেই নাম্বাৰবিলাক যদি চেঞ্জ হৈ যায় যদি জিনৰ সংখ্যা বাঢ়ি যায় বা জিনৰ সংখ্যা কমি যায় বা যিটো চিকুৱেঞ্চ সেই চিকুৱেঞ্চটো যদি চেঞ্জ হৈ যায় যে যি নিউক্লিঅটাইডবিলাকৰ যিবিলাক চিকুৱেঞ্চ থাকে সেই চিকুৱেঞ্চবিলাক যদি চেঞ্জ হৈ যায় চেঞ্জ হোৱাৰ ফলত কি হয় যিটো জিনে যিটো প্ৰটিন এক্সপ্ৰেছ কৰিব লাগিছিল বা যিটো প্ৰটিন বনাব লাগিছিল সেইমতে বনাব নোৱাৰে আৰু নোৱাৰাৰ ফলত যিখিনি উৎপৰিৱৰ্তন বা পৰিৱৰ্তন দেখা দিয়ে সেই পৰিৱৰ্তনখিনিকে জিন মিউটেশ্যন বা জিন উৎপৰিৱৰ্তন বুলি কোৱা হয়। এতিয়া নিউক্লিঅটাইড বুলি ক'লে নিউক্লিঅটাইড শব্দটো হয়তো তোমালোকে ইয়াতে ভালদৰে পোৱা নাই কিন্তু নেক্সট চেপ্টাৰটো আমি যেতিয়া পঢ়িম মলিকুলাৰ বেচিছ অফ ইনহেৰিটেন্স তাতে আমি নিউক্লিঅটাইড বা ডি এন এ আৰ এন এ এইবিলাকৰ বিষয়ে বৃহৎভাৱে বা বহলাই পঢ়িম। তাতে তোমালোকে গম পাবা যে নিউক্লিঅটাইডবিলাক কেনেকুৱা হয় চিকুৱেঞ্চিং কেনেকৈ কৰা হয় বেছ পেয়াৰবিলাক কেনেকুৱা হয় তাৰ বিষয়ে আমি পঢ়িম। কিন্তু ইয়াতে মই তোমালোকক বেছি বহলাই নকওঁ যিখিনি লগা কথা সেইখিনিয়ে ক'ম। জাষ্ট মনত ৰাখি থোৱা যে জিন মিউটেশ্যনত বা জিন উৎপৰিৱৰ্তনত যিবিলাক বেছ পেয়াৰ থাকে সেই চিকুৱেঞ্চবিলাক বেছ পেয়াৰৰ চিকুৱেঞ্চবিলাক চেঞ্জ হয় নিউক্লিঅটাইডবিলাকৰ টাইপবিলাক বা ক্ৰমবিলাক চেঞ্জ হয় আৰু তেনেকুৱা জেনেটিক লেভেলত যিবিলাক একেবাৰে ক্ষুদ্ৰ লেভেলত বা জিনীয় লেভেলত চেঞ্জ হয় পৰিৱৰ্তন হয় বা জিনৰ সংখ্যাৰ কম বেছি হয় তেনেকুৱা ধৰণৰ পৰিৱৰ্তন হয় তাকে জিন মিউটেশ্যন আৰু ক্ষুদ্ৰ একেবাৰে ক্ষুদ্ৰ বা পইণ্টত চেঞ্জ হোৱাৰ কাৰণে তাক বিন্দু মিউটেশ্যন বা পইণ্ট মিউটেশ্যন বুলিও কোৱা হয়। বুজি পাইছানে অসমীয়া ডেফিনেশ্যনটো আমি একেলগে চাওঁ যে বংশগতিৰ সময়ত প্ৰতিটো ডি এন এ দুভাগ হওঁতে নিউক্লিঅটাইডৰ ক্ৰমো দুভাগ হয় যে যেতিয়া বংশগতি হয় ইনহেৰিটেঞ্চ হয় এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈকে আহে তেতিয়া কি হয় সকলো বস্তু দুভাগ হৈ যায় হয়নে নহয় যেতিয়া গেমেট ফৰ্মেশ্যন হয় আৰু যেতিয়া দুভাগ হৈ যায় ক্ৰমজম দুভাগ হয় ক্ৰমজমৰ লগত জিনবিলাক জিনত ডি এন এ থাকে ডি এন এবিলাক দুভাগ হয় তেতিয়া ডি এন এ নিউক্লিঅটাইড ডি এন এত কি থাকে নিউক্লিঅটাইড ক্ৰমবিলাক সজ্জিত হৈ থাকে গতিকে নিউক্লিঅটাইডবিলাকো দুভাগ হৈ যায় ছেপাৰেট হৈ যায় আৰু তাৰপিছত কি হয় কেতিয়াবা অজানিত কাৰণত নিউক্লিঅটাইডৰ ক্ৰম দুভাগ হওঁতে ভুল হয় কেতিয়াবা ভুল হয় যেতিয়া দুভাগ হৈ থাকে কাৰণটো কোৱা নাই যিকোনো ধৰণৰ কাৰণত হ'ব পাৰে সেইকাৰণে অজানিত কাৰণত বুলি কৈছে ফলত জিনীয় সংকেতৰ পৰিৱৰ্তন হয় জিনীয় সংকেতবিলাকে কি কৰে একোটা প্ৰটিনক সূচায় বা এমিনো এচিডে প্ৰটিন সংশ্লেষণ কৰে তো জিনীয় সংকেত যেতিয়া নিউক্লিঅটাইডৰ ক্ৰম ভুল হয় ভুল হোৱাৰ কাৰণে কি হয় জিনীয় সংকেতবিলাক ক্ৰমবিলাকে একো একোটা ধুনীয়াকৈ চিকুৱেঞ্চত সজ্জিত হৈ থাকে ইটোৰ পিছত এইটো বা এনেকৈ সজ্জিত হৈ থাকে ইহঁত ইয়াতে ভুল হোৱাৰ লগে লগে জিনীয় সংকেতবিলাকৰ পৰিৱৰ্তন হৈ যায় চেঞ্জ হৈ যায় কেনেকৈ চেঞ্জ হয় আমি এইটো ভিডিঅ'তে চাম তলৰ ফালে তাৰ ফলত কি হয় ফলত নিৰ্দিষ্ট প্ৰটিন প্ৰস্তুতিৰ ক্ষেত্ৰত বাধা জন্মে মই যিটো কথা ক'লো সেইটোৱে কাৰণ প্ৰতিটো জিনে এক নিৰ্দিষ্ট প্ৰটিন সৃষ্টিৰ নিৰ্দেশ বহন কৰে
হয় নে নহয়? গতিকে জিনে কি কৰে, প্ৰটিন সৃষ্টি বা প্ৰটিন সংশ্লেষণ কৰে, বা প্ৰটিন সংশ্লেষণত যেতিয়া নিউক্লিয়ৰাইডৰ ক্ৰমে চেঞ্জ হৈ যায়, জিনীয় সংকেতৰ পৰিৱৰ্তন হয়, গতিকে প্ৰটিন সৃষ্টিত বাধা জন্মে। বাধা জন্মাৰ কাৰণে কি হয়, নিউক্লিয় যিবিলাক জিনে প্ৰটিনৰ কাৰণে নিৰ্দেশ দিয়ে, প্ৰতিটো জিনে কিছুমান নিৰ্দিষ্ট প্ৰটিনৰ কাৰণে নিৰ্দেশ দিয়ে, গতিকে সেইটো দিব নোৱাৰা হৈ যায়। যেনেকৈ আমি লিখিছোঁ, নিৰ্দিষ্ট প্ৰটিন উৎপাদন নোহোৱাত শৰীৰ ক্ৰিয়াত বাধা জন্মে। যদি নিৰ্দেশ দিব নোৱাৰে, তেতিয়াহ'লে যিটো প্ৰটিন উৎপাদন হ'ব লাগিছিল সেই প্ৰটিনটো উৎপাদন হ'ব নোৱাৰে, তাৰ ঠাইত বেলেগ উৎপাদন হয় বা কেতিয়াবা উৎপাদন হ'ব নোৱাৰে। আৰু যিটো তাৰ ফলত কি হয়, বিভিন্ন ধৰণৰ পৰিৱৰ্তনে দেখা দিয়ে। আৰু জিন স্তৰত, জিনীয় লেভেলত, ক্ষুদ্ৰ লেভেলত, জিনীয় লেভেলত হোৱা এনে বিভ্ৰাটক জিন উৎপৰিৱৰ্তন বা জিন উৎপৰিৱৰ্তন বা বিন্দু উৎপৰিৱৰ্তন বোলে। সেই কথাখিনিয়ে কোৱা হৈছে ইয়াতে। এতিয়া দিছ কেন বি ফলোয়িং টাইপস, জিন উৎপৰিৱৰ্তন কেনেদৰে হয়, কেনেদৰে চেঞ্জ হয়, তাৰ ওপৰত ভিত্তি কৰি জিন উৎপৰিৱৰ্তনক কিছুমান প্ৰকাৰত ভাগ কৰা হৈছে। আমি মিউটেশ্যনৰ প্ৰথম ভিডিঅ'টোতে আমি চাইছিলোঁ, এটা হৈছে ছাবষ্টিটিউচন মিউটেশ্যন বা বিকল্প মিউটেশ্যন বা উৎপৰিৱৰ্তন, আৰু আনটো হৈছে ফ্ৰেণ্ডশ্বিপ মিউটেশ্যন বা গাঁথনি স্থানান্তৰ মিউটেশ্যন। কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হয় বা কি ছাবষ্টিটিউচনেল মিউটেশ্যন, ফ্ৰেণ্ডশ্বিপ মিউটেশ্যন কি, তাৰ বিষয়ে আমি পঢ়িম। প্ৰথমতে আমি চাম ছাবষ্টিটিউচন মিউটেশ্যন বা বিকল্প মিউটেশ্যন কি হয়। মই তোমালোকক কৈয়ে দিছোঁ যে আগতে ভিডিঅ'টোত কৈছিলোঁ যে ছাবষ্টিটিউচন মানে বিকল্প। বিকল্প মানে এটাৰ ঠাইত যদি আনটো আহি যায়, যেনেকৈ মই এক্সাম্পল দি কৈছিলোঁ যে এটা ক্ৰিকেট টীমত কেইটা প্লেয়াৰ থাকে, ইলেভেনটা প্লেয়াৰ থাকে। সেই ইলেভেনটা প্লেয়াৰৰ যদি এটা ইঞ্জিয়ৰ হৈ যায়, সেই প্লেয়াৰটোৰ ঠাইত আন এটা প্লেয়াৰে খেলিব আহে, হয়নে নহয়? মানে সেই ইঞ্জিয়ৰ হোৱা প্লেয়াৰটোক আন এটা প্লেয়াৰে ছাবষ্টিটিউট কৰে। ঠিক তেনেকৈ যদি ইয়াতে কি হয়, এটা নিউক্লিয়টাইডক আন এটা নিউক্লিয়টাইডে ছাবষ্টিটিউট কৰে যিকোনো কাৰণতে, বা এটা নিউক্লিয়টাইডৰ বিকল্প হিচাপে আন এটা নিউক্লিয়টাইড আহি যায়, তাক ছাবষ্টিটিউচন মিউটেশ্যন বুলি কোৱা হয়। দিছ ৰিপ্লেচেছ মেইনলি এ ছিংগল এমিনো এচিড ইন এ পলিপেপটাইড চেইন। ইয়াতে সেইটো কথাই কোৱা হৈছে যে পলিপেপটাইড চেইনৰ এমিনো এচিডবিলাক কেনেদৰে ৰিপ্লেচ কৰে। মই তোমালোকক দেখাই দিছোঁ যে ইয়াতে কি হৈছে, নিউক্লিয়টাইডবিলাক সজ্জিত হৈছে, হয়নে নহয়? আমি ধৰি লৈছোঁ এ চি জি এনেকুৱা ধৰণৰ নিউক্লিয়টাইডে কি কৰে, এমিনো এচিডক সূচায়, হয়নে নহয়? গতিকে ইয়াৰে চি টোৰ ঠাইত যদি, চি টো যদি নোহোৱা হৈ যায়, আৰু চি টোৰ ঠাইত যদি ছাবষ্টিটিউট হিচাপে যদি যিকোনো ধৰণৰ, আমি কি লিখি লৈছোঁ, এ ধৰি লৈছোঁ, এ টো যদি আহি যায়, তেতিয়াহ'লে ইয়াক কি বুলি কোৱা হ'ব, বিকল্প মিউটেশ্যন বুলি কোৱা হ'ব। কিয় কোৱা হ'ব, কাৰণ ইয়াতে চি আছিল, চি টো কিবা কাৰণত বা উৎপৰিৱৰ্তনৰ কাৰণে নোহোৱা হৈ যায়। এতিয়া নোহোৱা হৈ যায় চি টোৰ ঠাইত যদি বেলেগ এটা আহি যায়, তাক কি বুলি কোৱা হয়, বিকল্প মিউটেশ্যন বুলি কয়। গতিকে এ চি জিয়ে যিটো এমিনো এচিডক সূচাইছিল, এ জিয়ে সেই এমিনো এচিডটো সূচাব নেকি? নিশ্চয় নুসূচাই। ই কি কৰিব, বেলেগ সূচাব, বেলেগ সূচোৱাৰ লগে লগে প্ৰটিন সংশ্লেষণত বাধা জন্মিব, গোটেই ছিষ্টেমটোতে চেঞ্জ আহি যাব, হয়নে নহয়? মানে উৎপৰিৱৰ্তন ঘটিব, গতিকে ইয়াকে কি বুলি কোৱা হয়, ছাবষ্টিটিউচন মিউটেশ্যন বুলি কোৱা হয়। এতিয়া দিছ আৰ ফাৰ্ডাৰ ডিভাইডেড বাই, এই ছাবষ্টিটিউচন মিউটেশ্যনটোক আকৌ ফাৰ্ডাৰ দুটা ভাগত ভাগ কৰা হয়। এটা হৈছে ট্ৰানজিশ্যন আৰু আনটো হৈছে ট্ৰান্সভাৰ্চন। এতিয়া ট্ৰানজিশ্যন কি হয় আমি চাম। ইন দিছ টাইপ অফ বেচ পেয়াৰ ৰিপ্লেচমেণ্ট মিউটেশ্যন, এ পিউৰিন বেচ ইজ ৰিপ্লেচ বাই এনাডাৰ পিউৰিন এণ্ড এ পাইৰিমিডাইন বেচ ইজ ৰিপ্লেচ বাই এনাডাৰ পাইৰিমিডাইন বেচ। চোৱা ইয়াতে কি কৈছে, এতিয়া পিউৰিন আৰু পাইৰিমিডাইন, হয়তো তোমালোকে ফাৰ্ষ্ট ইয়াৰত এই শব্দকেইটা শুনিছা, কিন্তু ইয়াতে তোমালোকে শুনা নাই। মই তোমালোকক ডি এন এ পঢ়ালে ভালকৈ বুজাই দিম, কিন্তু জাষ্ট বুজিবৰ কাৰণে মই তোমালোকক কৈ দিছোঁ যে ডি এন এত কি থাকে, দুই প্ৰকাৰৰ নাইট্ৰজেনাছ বেচ থাকে। এবিধ হৈছে পিউৰিন আৰু আনবিধ হৈছে পাইৰিমিডাইন। ভালকৈ চাই লোৱা, ভালকৈ চোৱা, পিউৰিন আৰু পাইৰিমিডাইন। এতিয়া পিউৰিন দুই প্ৰকাৰৰ থাকে, এবিধ হৈছে এডিনিন আৰু গুৱানিন। এডিনিনক কেপিটেল এ ৰে বুজায় আৰু গুৱানিনক কেপিটেল জি ৰে বুজায়। আৰু পাইৰিমিডাইনো ডি এন এ দুই প্ৰকাৰৰ থাকে, এবিধ হৈছে চাইটোচিন যাক কেপিটেল চি ৰে বুজায়, আৰু আনবিধ হৈছে থাইমিন যাক কেপিটেল টি ৰে বুজায়। ইয়াৰে উপৰিও আন এবিধ পাইৰিমিডাইন আছে যাৰ নাম হৈছে ইউৰাচিল, কিন্তু ইউৰাচিল ডি এন এত নাথাকে, আৰ এন এত থাকে। গতিকে আমি ইয়াতে ইউৰাচিলৰ বিষয়ে আলোচনা নকৰোঁ। গতিকে আমি কি মনত ৰাখিলোঁ, ডি এন এত পিউৰিমিডাইন থাকে এ আৰু জি, আৰু পাইৰিমিডাইন পিউৰিন থাকে এ আৰু জি, আৰু পাইৰিমিডাইন থাকে চি আৰু টি, মনত ৰাখিবা। এতিয়া ইয়াতে কি কৈছে ট্ৰানজিশ্যনত, যে যদি বেচ পেয়াৰৰ ৰিপ্লেচমেণ্ট পিউৰিনক পিউৰিনে ৰিপ্লেচ কৰে, তেতিয়াহ'লে আৰু পাইৰিমিডাইনক পাইৰিমিডাইনে ৰিপ্লেচ কৰে। মানে যদি
एक रिप्लेस करे जी रे बा सी रे जगह रही जाए टी गोटिके ता की बुली को हबा ट्रांजिशन बुली को हबा केने के मय तुमालोक बुझाई देसु सपोज एने के की असे हजित होइसे सिक्वेंस बिला एते ए सी जी असे आमी कोइसिलु जे ए सी जी ए जगह ए सी जगह की आइसे ए आही गुसी गोटिके सी जगह ए आइसे सी टू की होय सी टू पाइरिमिडाइन है आमी गम पाइसु पाइरिमिडाइन साइटोसिन सी टू पाइरिमिडाइन गोटिके पाइरिमिडाइन जगह जदि टी आही जाय पाइरिमिडाइन आही जाय गोटिके हेतु की हबा ट्रांजिशन ट्रांजिशन रेड कलर लिखी ट्रांसवर्सन क्या ना मैं एक बुझा दी ट्रांसवर्सन की है गति के मैं मजद रेड कलर यूज कर जगत जो जिको बेस सिकुवेन्स जी आ जाए ए टू नोहुआ जाए ए टू नोहुआ ए टू नोहुआ यार जगत जी आ जाए जी टू नोहुआ यार जगत ए आ जाए गति के कब ट्रांजिशन कब ठीक सी टू नोहुआ सी जगह टी आहिले टी हो गए टी जी हम कि ट्रांजिशन हम टी नोहुआ टी जगत सी आ जाए कि हम ट्रांजिशन हम मानने प्यूरिन प्यूरिने रिप्लेस करे ट्रांजिशन और नेक्स्ट आम चाहे ट्रांसवर्सन ट्रांसवर्सन की है इन दिस टाइप अफ बेस पेयर रिप्लेसमेंट ए प्यूरिन इज रिप्लेस बाय ए पाइरिमिडाइन एंड वाइस वर्सा याते की है प्यूरिनक पाइरिमिडाइन रिप्लेस करे और पाइरिमिडाइनक प्यूरिन रिप्लेस करे उल्टा सोआ ट्रांजिशन प्यूरिनक प्यूरिन रिप्लेस करे पाइरिमिडाइनक पाइरिमिडाइन रिप्लेस करे ट्रांसवर्सन की है प्यूरिनक रिप्लेस करे पाइरिमिडाइन और पाइरिमिडाइनक रिप्लेस करे प्यूरिन কেনেকে ট্রান্সভার্সনত যদি চোৱা ইয়াতে মই ব্লু কালার পেন দি লিখিছো আৰু ইয়াতে মই ব্লু মার্ক কৰিছো যে এৰ জায়গাত যদি টি আহি যায় তেতিয়া কি হ'ব ট্রান্সভার্সন হ'ব বা টিৰ জায়গাত যদি এ আহি যায় তেতিয়া ট্রান্সভার্সন হ'ব বা জিৰ জায়গাত যদি সি আহি যায় এটো কি হ'ব ট্রান্সভার্সন হ'ব বা সিৰ জায়গাত যদি জি আহি যায় এটো কি হ'ব ট্রান্সভার্সন হ'ব বুজি পাইছানে মই আকৌ এবাৰ কৰিছো এৰ জায়গাত যদি জি আহে বা জিৰ জায়গাত যদি এ আহে এটো ট্রানজিশন টিৰ ঠাইত যদি সি আহে বা সিৰ ঠাইত যদি টি আহে এটো ট্রানজিশন टी ठाई जो ए आए ए ठाई जो टी आए ट्रांसवर्सन ठीक तैनक जी ठाई जो सी आए सी ठाई जो जी आए ट्रांसवर्सन और तार कारण जी चेन्ज हम चेन्ज हर फल गोटे सिकुवेन्सरवर्तन हम सबस्टिट्यूट एट आनटक सबस्टिट्यूट कर सबस्टिट्यूशन पढ़ी ना सबस्टिट्यूशन भाग से ट्रांजिशन और ट्रांसवर्सन और तार कारण परिवर्तन हम परिवर्तन कारण जी प्रोटीन संश्लेषण हम प्रोटीन संश्लेषण बाधा जन्म और ताके की क्या सबस्टिट्यूशन म्यूटेशन আমি চাম নেক্সট ফ্রেমশিপ মিউটেশন বা গাঠৰি স্থানান্তৰ মিউটেশন কি হয় তাৰ বিষয়ে দিস আর কজ মেইনলি ডিউ টু দা ডিলিশন ডিলিশন মানে কি ডিলিট হৈ যোৱা এডিশন অর ইনসার্শন এডিশন অর ইনসার্শন একে মানে লগ হৈ যোৱা এড হৈ যোৱা অফ ওয়ান অর মোর নিউক্লিওটাইডস ইন এ ডিএনএ সেগমেন্ট লিডিং টু এ চেঞ্জ ইন रीडिंग इन फ्रेम चुआ इते की ए सी जि आगर तो जनेके लिखिसिलु कि ए सी जि ठीक तेनेके आमी इते लिखिसु ए सी जि तार पिसर आको की होइसे टी ए जि एनेके सिक्वेन्स बिला की होइ थाके हजित होइ थाके ए दिन टाइ बेलेग एमिनो एसिड बुझाय ए बेलेग एमिनो एसिड बिसा बुझाय होइ ने न एतिया इयारे माजन जदि एटा सी एड होइ जाय सी टू जो मैंने साइटोसिन टू जो एड हो जाए एड हो जाए कि हल चुआ ए सी जि आम सी टू एड कर दिलो सी टी ए जि एतिया जदि ए सी जि टू जी एमिनो एसिड हुसाइसिल हेतु हुसाबो है ने नय किंतु यार पिसत सी टू माजत आही जुआ लगे लगे कि होइ गल सी टी ए जि होइसिल एतिया सी टी ए होइ गेल माने ए सी टी ए एके एमिनो एसिड हुसाबो नेकि नुसाइ माने एके प्रोटीन संश्लेषण करिबो पारिबो नेकि नुआरे माने चेंज होइ गल आरो एतु चेंज होइ जुआ लगे लगे यार पिसत जेखिनि आसिल यार पिसत सपोज आमी धरि ललु जे आसिल ए सी जी आसिल आको बा ए जी सी आसिल ठीक आसे तो ए जी सी ए आरो बेलेग एमिनो एसिड हुसाले हय एतिया इयाते कि हबो जी ए जी सी हो जाबो कारण इयारे परा जी टू बेसी हो गल सी टू हुमाय जाले गटिके एतु कि हबो जी ए जी हो जाबो माने गुटेखिनि पिसर गुटेखिनि चेंज हो गल माजते एटा हुमाय जुआ लगे लगे बा माजर परा इयाते एडिशन हय डिलीशन हय मय एडिशन टु देखाइसो तुम डिलीशन हय नुहुआ हो गले बा माजर परा जदि टी टु नुहुआ हो जाय गुटे जितु फ्रेम आसिल जितु एटा सज्जित होयसिल गाठनी हिसाबे सिक्वेन्स टु गय आसिल तारे फ्रेम टु चेंज हो जाय आरो
फ्रेम तो चेन्ज हो जागे सोटे कैसे डीएनए सेगमेंट डाल न्यूक्लियोटाइड जो एड है डिलीट है न्यूक्लियोटाइड गोटे फ्रेम टे चेन्ज हो जाए और फ्रेम तो चेन्ज हो जाए कि क्या है फ्रेम शिप म्यूटेशन गाँथनी स्थानान्तर म्यूटेशन क्या है और यारे भागो एडिशन और डिलीशन एट आन एडिशन इनसर्शन डिलीशन मानने जो बेस एट नोहा हो जाए लग हो जाए गोटेखी परिवर्तन हो जाए तक फ्रेमशिप म्यूटेशन क्या है जी कि सबस्टिट्यूशन म्यूटेशन और यू फ्रेमशिप म्यूटेशन किहर अंडार आए जीन म्यूटेशन अंडार आए गति के कथा जीन म्यूटेशन तुम लोग बुझी पाते अलग टान पबा इन भल्के बुझी नपबा कारण क्या इतने मेक्सीम डीएन एर कथा डीएन ए सिकुवेन्स बेस पेयर ये कथा दिया जी मैं तुम लोग आलोचना करा ना कारण ये कथाखिनि नेक्स्ट चेप्टार तो आसे जो तुम लोग भल्के नेक्स्ट चेप्टार तो आलोचना करें तुम लोग बस्तुखिया बुझी थबा गति के जानी थोड़ा आशा करलब हम बुझी पासा भिडिओर ऊपर यार क्वेश्चन आए भाग डेफिनेशन तुम ভালকে মনত রাখিলে হব বা কোনে কোনটো লগত চেঞ্জ হয় কোনটোৱে কোনটোৰ লগত চেঞ্জ হয় সেইখিনি চালে হৈ যাব গতিকে ভিডিওটো বুজি পাইছা নে নাই মোক কমেন্টত জনাবাচোন যদি ভাল লাগিছে তেতিয়া হলে লাইক কৰিবা আগলৈকো মোৰ এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবা আৰু ভিডিওবিলাক আগলৈ শেয়ার কৰিবা থ্যাংক ইউ।